सबसे आगे आउनियन सबके खुशी सालाम जनाई दिए আছে আৰু মই কথা একটা কওলে মন থাকা দো PM-KISAN 13 ইনস্টলমেন্ট না পাখানি পিছে আছে তাখান পি কমেন্ট করে পা নাই কই কিনা হলবি ইটো কিলা রিজন ব্রা পা নাই ইটো রিজন দো হলে কমেন্ট সেকশন দে না রাখে তো আমি না জানে কি কারণে ব্রা পা নাই তো কি কারণে ব্রা পা নাই ইটোলা রিজন দো রাখি দিছে কইলে তো ইটো হিসাবতে আমি ভিডিও দো আনিও পারবো বিচারে কিনা ইনা ইটো জানাই দি আছে মরম ব্রা আউনিয়ানলা রিজন দো রিজেকশন দো ইটো রাখি দিবি सबसे आगे जोआबार ला वीडियो लास्ट वीडियो लगा कथा एकटा क्लियरिफिकेशन करि দিব जोआबार लास्ट वीडियो ते कोआ तो कुन खान 13 इंस्टॉलमेंट पा नाय इतो ला फान इतो खान तो इतो बार 14 इंस्टॉलमेंट दे इकिलो ओरे मिलाय ना 4000 पाबो कोआ तो इतो लगा मतलब 13 इंस्टॉलमेंट ना पा मतलब कागज ठीक ना थाका बा पा नाय तो इतो कागज तो ठीक करि लबो लागे इना कुरसि कोले पाबो 14 दिबे और 13 ते कागज ठीक करा नाय कुरसि कोले तो 13 ला तो নহয় কিনা 14 লা বি নাপা হৈ যাব ইটো বা নিচৰ লা স্ট্যাটাস একবাৰ চেক কৰিবি ইটো অফিশিয়াল ওয়েবসাইট তে যাই কিনা কি ঠিক আছে কি ঠিক না ইটো চেক কৰি লবি দে ইটো টিক টাক কৰিছি কলে তো লাস্ট টাইম নাপা খান ইটো বাৰ 14 তে মিলাই কিনা পাই যাব আজি লা কন্টেন্ট তো আছে ল্যান্ড রেজিস্ট্রেশন আইডি ওপৰতে ল্যান্ড আইডি मतलब মাটি আমি আনটো কব মাটি পাতা মাটি লাখা একটা ইউনিক নাম্বার একটা থাকিব ইটো চুন্দু খেতি করে আছে কিমান ফিকাতে খেতি করে আছে ইটো জায়গা লাগা একটা ইউনিক আইডেন্টিটি থাকিব ইটো তো আমি আন ইটো নাগাল্যান্ডে হৈছে গলে তো রেভিনিউ অফিস তাতে পৰা পাই যাব আমি আন তো সরি পাই যাব নহয় তাতে রেভিনিউ অফিস তাতে পৰা পনাও পাৰে আমি খান ইটো পনাইছে গলে ইটো আইডি তো পাবো আৰু ইটো ল্যান্ড রেজিস্ট্রেশন আইডি আৰু ল্যান্ড সিটিং ইটো তো আলাক আছে দে ইটো আলাক কনসেপ্ট আছে দে इतो ল্যান্ড সিটিং লা ঝামেলা থাকা খান কাৰণে বি নেক্সট ভিডিও তে মই আনিব আপলোড করব আজি তো নাপাৰা হৈছে পিছি লম্বা হৈ যায় ভিডিও তো আজি তো ইটো ল্যান্ড আইডি তো রেজিস্ট্রেশন ইটো কিনা ফিল করব ইটো দেখাই দিবি কই কিনা কমেন্ট সেকশন তে থাকিছে ইটো পৰা ইটো দেখাই দিবলে আছে আৰু আমেন সব পৰা জানি আছে আমেন নাগাল্যান্ডৰ নাগা মানুহৰ তো মাটি পাতা নাথাকে বেছিভাগ ইটো পৰা ইটো রেজিস্ট্রেশন আইডি বিচাৰলে বি টিকটাৰ পাই যায় ওয়েবসাইট টিভি কিলি মানে ল্যান্ড হি মাটি হি রেজিস্টার্ড করা নাই পাতা হি নাই তো কিনা না কুট পৰা ইটো রেজিস্ট্রেশন নাম্বার তো পাবো হয় তিমাবুৰ কহিমা এনা আরে ঘৰ বনা জাগা এটা খান নহলে কিবা মাটি খান ইটো খান আজিকালি পাতা তো বনা শুরু হৈ আছে আৰু কিনাৰ পুষ্টি খান দিতো নাথাকিব বেছিভাগ নহয় থাকাই নাথাকিব সব মানুহ লা মাটি পাতা তো ইটো পাৰা তাক ইটো PM-KISAN বেনিফিশিয়ারিজ খান তো কোনটো মাটি লাগা ইটো ফান বাই আছে ইটো লাগা তো হলে রেভিনিউ অফিস তে যায় না ল্যান্ড রিসোর্স ইটো রেভিনিউ অফিস তে যায় কিনা ইটো মাটি পাতা তো ইটো পনাই লৈ কিনা রাখিলে ভাল আছে কই কিনা ইটো বি জানাই দি আছে তো এটা ভিডিও শুরু করব আইবে PM-KISAN বেনিফিশিয়ারিজ খান বেছিভাগ ফান বেনিফিটস না পাই কিনা ব্লক হৈ যাতো রিজেক্ট হৈ যাতো কি নিমিতে কইছি গলে তো ল্যান্ড ডিটেইলস ল্যান্ড আইডি না ইটো রেজিস্ট্রেশন কৰাম ইটো নাহালে ইটো নাথাকে ইটো নিমিতে বেছিভাগ রিজেক্ট হৈ থাকে এতিয়া ইটো নতুন পোর্টাল নতুন আপডেট আহা বেছিতে ইটো বেছি মানুহলা রিজেক্ট হৈ আছে না খালি ইটোই নহয় আৰু আপুনি যদি সার্ভিস তে আছে কইছি গলে তো ইটো বি রিজেক্ট হ'ব দে ইটো পৰা আপুনি ভলান্টিয়ার কৰি লব লাগে দে ইটো নইলে রিফান্ড কৰবলে ওলাব এতিয়া सबसे आगे PM-KISAN ला ऑफिशियल वेबसाइट ते लॉगिन करबो इटु पिछिते स्क्रॉल डाउन करबो इनरना इदु राइट फाले यादे अपडेशन ऑफ सेल्फ रजिस्टर्ड फार्मर गोइना थाका इदुते क्लिक करबो इदु मोबाइल दिबि पारि जाबो इदु बासिते इदु पेज आहि जाबो इदु पेज खुली जाबो इदु बिचिते आधार नंबर तो फिल करबो आधार नंबर फिल कर लबो इदु बासिते इदु कैप्चा कोड तो इदु फिल करबो याते की लिखि किना আছে इदु इতিয়া इदु कैप्चा तो फिल कर लबो इदु फिल करि खतम होइसे ताते राइट साइड ते सर्च कइना थारो इदुते क्लिक करबो इতিয়া याते निजिते सेल्फ रजिस्टर्ड मोबाइल नंबर इदु दिखाइ दिबे আছে इতিয়া कोनটো मोबाइल नंबर रजिस्टर करना আছে इदु बे एक्टिव आसिना ना इदु बे जानिबो लागे इदु बासिते इता गेट मोबाइल ओटीपी इदुते क्लिक करबो लगे ओपरते इंटर वैलिड इमेज टेक्स्ट कइना आइबो इनरना इदुते क्लिक करबो इधर याते फर्स्ट ते टाइप करा वाला कैप्चा तो डिलीट करबो इदु আছে আৰু ইয়াতে নতুন वाला कैप्चा फिल करबो तिता आमेन ओटीपी पावले আছে ভালবা চাবি ইদু বিচিতে আৰু নিচে টিকেট মোবাইল ওটিপি ইদুতে ক্লিক করবো এটা ইয়াতে ওপৰতে দেখাই আছে ওটিপি has been sent to your mobile number কই কিনা ভালবা চাবি
এতিয়া কোনটো মোবাইল নাম্বাৰ ৰেজিষ্টাৰ্ড আছে ইটোতে OTP টো সেন্ড কৰি কিনা আছে ইটো OTP লৈ কিনা নিজে ফিল কৰিব OTP টো পাই যাইছে এতিয়া ইটোকে ফিল কৰিব 3427 ইটো পিছতে ইটো get আধাৰ OTP ইটোতে ক্লিক কৰিব আৰু ওপৰতে ক্যাপচা ফিল কৰিবলৈ আহিব কিমান বাৰ OTP ফিল কৰিব ইমান বাৰ ক্যাপচা ফিল কৰিবলৈ আহি থাকিব ইটোকে ফিল কৰি ল'ব ইটো ক্যাপচাটো ভালবাৰ চাইনা ফিল কৰনা এটা নিচিতে get আধাৰ OTP ইটোতে ক্লিক কৰিব এটা এতে নিচিতে enter আধাৰ registered mobile number কৈ কিনা ওলাইছে এটা ইটো ফার্স্ট লাগা ক্যাপচা কোড তো ইটো ডিলিট করব না এটা নতুন वाला ইটো একবার আৰু ফিল কৰি কিনা get OTP তে ক্লিক কৰিব ইটো বাছিতে এতিয়া কোনটো মোবাইল নাম্বাৰ আধাৰ কে লিংক আছে ইটোতে OTP একটা আহিব ইটো বাছিতে ইটোকে ফিল কৰিব ইটো আহা পিছতে ইটোকে ফিল কৰা পিছতে আৰু ইটো ৰাইট সাইডতে সাবমিট অথেন্টিক তাতে ক্লিক কৰিব এটা ইটো वाला পেজতে এডিট সেলফ ৰেজিস্টাৰ্ড ফাৰ্মাৰ ডিটেইলছ কৈ কিনা ওলাই যাইছে এটা কি নপুংচি কিনা আছে ইটো আনহালিও পাৰব ইটো পেজতে ইটো খোলা পিছতে এতিয়া আপুনি কি হালিবলৈ মন আছে নহলে কি পুলি কৰো মন আছে সব পারে যাব এটা ওপৰতে ৰাইট হ্যান্ড সাইডতে ল্যান্ড ৰেজিষ্ট্ৰেচন ID ফিল কৰিব তো ফিল কৰাৰ পিছতে ৰেশন কাৰ্ড নাম্বাৰ ফিল কৰিব ইটো পাছতে আৰু ইয়াতে কিতে আমি হান yes তে ক্লিক কৰিব 3000 কাটি যাব ইটোৰা yes নহয় কিনা no তে ক্লিক কৰিব লাগে দে ইটো ইয়াত ৰাখিবি no তে ক্লিক কৰিব লাগে ইটো no তে ক্লিক কৰা পিছতে এতে সিঙ্গল না জয়েন আছে ইটো ফিল কৰিব লাগে দে ইতে কাঠা নাম্বাৰ হালিব ঠিক ঠাক ইটো পাছে ইয়াতে তাক নাম্বাৰ হালিব না ইটো পাছে ভালবা চাইনা হালিবি ইটো পাছে ইফালে ৰাইট সাইড ফালে হেক্টৰ কিমান মাটিটো ডাঙৰ আছে ইটোলা হিচাপতে হালিব দে কথা আউনিলা মাটিটো 0.02 0.03 নলিবি কি বি থাকিব পাৰে ইটো কি আছে ইটো লিখি দিবি তাতে ইটো পাছে দে এটা নিচে দে ল্যান্ড ট্রান্সফার স্ট্যাটাস ইনাওনা আছে তো मतलब আউনিলা ইটো মাটিটো কিতিয়া পৰা আছে 2019 আগে পৰা আছে না পিছিতে আছে ইটো হিসাব চুজ কৰি না বিফোর আফটার ইনাওনা ক্লিক কৰিব দে চো এতিয়া আৰু এতে নেক্সট দে ল্যান্ড ট্রান্সফার ডিটেইলছ ইনা আছে তো ইটো বাবা আমাৰ পৰা দিয়া না নিজৰ কিনা হৈছে বুলি পারচেজ হালিব ইটো হিসাবতে এতে ফিল কৰি ল'ব দে চো ইটো ভালবা ইটো পাছতে ইটো লা নেক্সট ডে আৰু ইটো ল্যান্ড ডেট ভেস্টিং ইটো ভালবা ফিল কৰিব ল্যান্ড ভেস্টিং ডেট ইটো ভালবা ফিল কৰিব দে ইটো পাছতে ইটো আন সব ঠিক ঠাক ফিল কৰিব ইনাৰনা আৰু একবাৰ ভালবা চেক কৰি চাবি নিজৰ বা ইটো পাছে লাষ্ট ডে নিচিতে সেভ তে ক্লিক কৰিব দে চো ইটো সেভ তে ক্লিক কৰিছে হৈ যাইছে ইটো পাছতে আউনিকে আৰু কিবা আহিব ঠিক হৈছে না হোৱা নাই ইটো মেছেজ আহিব আৰু এটা মৰম পৰা একবাৰ আউনিলা ফোন লা স্ক্রিন তো রোটেট করবি খরাবে মই কিবা একটা কহলে আছে ইয়াতে ফোন দি কিনা করব ইটো কই আছে দে কাম এটা মই পিসি দি কৰি আছে ফোন তো কাম চলি আছে ইটো বা ফোন দি দেখাই দিব পাৰা নাই পিসি বাই দেখাই দিছে ইটো নিমিতে পিসি দি সা ইনাৰনা ফোন দে সাটো সেম হ'ব ইটো নিমিতে ফোন দি কিনা কৰো নাজানা খান কাৰণে দেখাই দি আছে ইটো বা স্ক্রিন তো খৰাই লৈ দে জো তে PM-KISAN কোনা টাইপ আমি অলরেডি টাইপ করনা আছে ইয়াতে এরর বা দেখাই আছে ইটোকে পেস্ট কৰি দিব ইটোকে তাপাইছে গলে আহি যাব অলপ ৰখি দিবি এটা ইটো আছে এটা সব ওপৰৱালা ইটোতে ক্লিক কৰিব ফোন দি কৰিছি গলে তো ইনাৰনে ইটো ক্রোম দে লৈ যাবলৈ আছে এটা জাস্ট ওয়ান্স তে ক্লিক কৰিব নেটৱৰ্ক একদম বেয়া আছে वाईफाई চলাই আছে হলে একদম বিয়া আছে ইটো খোলা বিচে চাবে হে ইটো নাকা আছে তো এতে কোনবা লাতে ইটো এরো মার্ক থাকিব আৰু কোনবা লাতে ইটো তিনটা টট থাকিব দে তিনটা টট থাকিলে এরো থাকিলে ইটোতে একবাৰ ক্লিক কৰিব ক্লিক কৰিছে গলে ইটো খুলি যাব ইনাৰনা নিচিতে আহিব ইনাৰনা এতে এরো বা দেখাইছে টেক্সট অফ সাইট কৈ কিনা থাকাটো ইটো কিনাৰ লা বক্সটো ইটোতে তাপাব ইনা হৈছে গলে এটা ইটো কম্পিউটাৰ পিসি লা স্ক্রিন তে আহি যাব ছুটো কৰনা এতে সব আহি যাব তো পিসি কম্পিউটাৰ তে কি চলাই আছে কি আহি আছে এটা সব আহি যাব চাবি আপডেশন অফ সেলফ ৰেজিষ্ট্ৰেচন ফাৰ্মাৰ খালি ইটোই থাকিছে আমি পিসি তে কৰিছে ফোনটো একটা কাম থাকা কাৰণে ইটোৰা পিয়া নাপাই দিবি কইনা জানাই দি আছে হলবি সব সেমই আছে দে আৰু এতিয়া আমি হান
Naga manhan karne to main to land registration ID to kut pa pabo kinar na pabo itu ekta jhamela tension ekta hoi jay to sob pra bhal itu ase online khan ni bisari na nijor laga jaga de kute agriculture office ase na itu agri department de jai kina pungji kina tade la officer khan lore kotha kori kina PM Kisan karne itu land ID to ola igona nijor la mati kundu ase itu dikhai kina mundal khan lore ki lore milai kina inar na itu ID to bonai lo lage inar na feel guro lage manu khan alag state te do dusra India bhale ro itu bhulek koi kina ekta Google de bisarle pai tade pai jai registration ID to nijor la Aadhaar number khan hala bichide holibe aman Nagaland de do ami bisari saise na pai kile gole itu government bhabe iman service niti kina ase itu agri department aru itu revenue department itu khan ba mati la land resources khan to bishi bak sai itu khan ki chai kina ekbar log kuri saile phal aru itu agri la department ba pai jabo takhan ponai kina dibo parbo olop para tak cholte koi kina ini jabani sani khawle be olop solop ti kina ina olai loile itu phal aru itu PM Kisan la itu khan to ponai na rakhile phal free poisa pai ase 2000 hole ki jane bichite to aru bishi bi hoi jabo pare time hisab te ina ajila yate kotam korbo ina next video to lane setting laga anibo koina bhabna kore ase to awnian kiman jon sai dise khushi paise aru kiba nupungji kina ami ba koise noile galti koi kina thakise gole awnian comment section de rakhi dibi de koi kina sob ke janai de ase aru khushi pai ase bye bye cho